নমস্কাৰ মই আজি আপোনালোকৰ আগত অসমীয়া সংস্কৃতিৰ কিছুমান থলুৱা বাদ্যযন্ত্ৰ বজাই দেখাবলৈ চেষ্টা কৰিছো ধন্যবাদ নমস্কাৰ বন্ধুসকল মই অখিম জ্যোতি বৰাই আজি আপোনালোকৰ আগলৈ পুনৰ এক খুব সুন্দৰ ভিডিঅ' দাঙি ধৰিলোঁ আৰু ইতিমধ্যে আপোনালোকে দেখিবলৈ পালে এক প্ৰতিভাৱান শিল্পীয়ে আপোনালোকৰ আগত ক্ৰমান্বয়ে অসমৰ প্ৰায়ভাগ থলুৱা বাদ্যযন্ত্ৰ বজাই দেখালে খুব সুন্দৰভাৱে তেখেতে নিজৰ কলা কৌশলীৰে নিজৰ প্ৰদৰ্শন কৰিলে গতিকে মই আশাবাদী আপোনালোকে ভিডিঅ'টো চাই নিশ্চয়কৈ ভাল পাইছে আৰু এতিয়া আপোনালোকে যিহেতু যিসকল লোকে চিনি নাপায় সেইসকল লোকেতো তেখেতৰ লগত চিনাকি হ'বলৈ চা চিনাকি হ'বলৈ নিশ্চয়কৈ আপোনালোকে বহুত উত্তাৱল হৈ আছে গতিকে আহক আমি তেখেতৰ চা চিনাকি হওঁ তেখেতৰ কিছুমান ভিতৰুৱা কথা আমি জানিবলৈ চেষ্টা কৰোঁ নমস্কাৰ নমস্কাৰ পোনপ্ৰথমে তুমি নিজৰ পৰিচয়টো আমাৰ অসমবাসী ৰাইজলৈ দাঙি ধৰা নমস্কাৰ মোৰ নাম শ্ৰী প্ৰকাশ দাস মোৰ ঘৰ গুৱাহাটী আমিনগাঁৱত আমিনগাঁও খুব সুন্দৰ প্ৰকাশক তেনেহ'লে মই পোনপ্ৰথমে এটা প্ৰশ্ন শিতানলৈ আহিছোঁ যিহেতু প্ৰশ্ন কৰিব লাগিব আমি কিছুমান কথা গম পাব লাগিব গতিকে প্ৰথমতে সুধিব বিচাৰিছোঁ প্ৰকাশে আমাৰ অসমীয়া সংস্কৃতিৰ সৈতে কেতিয়াবা জড়িত আছা মই বাল্যকালৰ পৰাই সৰুৰ পৰাই বজাইছোঁ মানে যেতিয়াৰ পৰা জনা বুজা হৈছোঁ আৰু মানে অসমীয়া সংস্কৃতিৰ জড়িত আছে ঠিক আছে আমি জানিবলৈ পাৰিলোঁ তেখেতে বাল্যকালৰ পৰাই তেখেতে আমাৰ অসমীয়া সংস্কৃতিৰ লগত জড়িত আছে ময়ো আছোঁ আপোনালোকে গম পায় এতিয়া মই আপোনালোকে সুধিব বিচাৰিছোঁ যে অসমীয়া সংস্কৃতিৰ যিহেতু তুমি জড়িত আছা আমি যিহেতু জানো প্ৰত্যেকজন ব্যক্তিৰ সফলতাৰ আঁৰত এগৰাকী বিশেষ ব্যক্তি থাকে এগৰাকী নহয় দুগৰাকী হ'ব পাৰে তাতকৈ ততোধিক হ'ব পাৰে কিন্তু মই তোমাক সুধিব বিচাৰিছোঁ যে তোমাৰো তেনেকুৱা সফলতাৰ আঁৰত কিছুমান বিশেষ ব্যক্তি আছে নেকি তুমি নাম ল'ব বিচাৰিবা নেকি আজি হয় হয় পোনপ্ৰথমতে মোৰ মা দেউতাৰ নাম ক'ব লাগিব হয় হা মা দেউতাৰ পিছত আছে বহুত সৰুৰ পৰা যেতিয়া ঢোল বজাবলৈ শিকিছিলোঁ তেতিয়া বহুত দাদা মানে বাইদেউ নাচনী হওক মানে আগ্ৰহ দিছিলে মনত তাৰপিছত মই মোৰ গুৰু কথা প্ৰথম প্ৰাধান্য মা দেউতা মা দেউতা তাৰপিছত তাৰপিছত
বাকি খৰুতে যেতিয়া উছৰৰে ঘৰৰ ছৰ দাদা বাইদেউ এনেক দেখাই দিয়ে আগ্ৰহ দিয়ে পিছত মই মোৰ গুৰুৰ নাম লব লাগিব যাৰ পৰা আজি মই এখিনি বিদ্যা যিখিনি শিকিছো তেওঁৰ ফালৰ পৰা তেখেতৰ নাম কি দিয়া তেখেতৰ নাম শৈলেন গগৈ শৈলেন গগৈ শৈলেন গগৈ হয় তেখেতৰ ঘৰ শিবসাগৰত এতিয়া বৰ্তমান তেওঁ গুৱাহাটীতে আছে গুৱাহাটীতে তেখেতে মানে ধৰি লওক এতিয়া নিগাজিকৰ থাকিবলৈ লৈছে নিগাজিকৰ থাকিব লাগে মানে বিহুক লৈ গুৱাহাটীত আহিছিলে আজি বিহুক লৈ গুৱাহাটীত থাকি গ'ল থাকি গ'ল হয় খুব সুন্দৰ কথা তেখেতে ক'লে তেখেতৰ গুৰু শৈলেন গগৈ হয় তেখেত শিবসাগৰৰ হয় তেখেতৰ নাম দি তেখেতে লৈছে মই খুব ভাল পাইছোঁ কিয়নো তেখেতৰ গুৰুৱে আজি যিমানখিনি তেখেতে প্ৰদৰ্শন কৰিলে তাৰ আঁৰতে হৈছে মা দেউতাক আৰু সেইজন গুৰু তেখেতৰ নাম লৈছে তেখেতে শিবসাগৰৰ হয় আপোনালোকে খুবেই জানি নথৈ আনন্দিত হ'ব যে ইমান সুন্দৰ প্ৰতিভাৱান শিল্পী এগৰাকী যোনজন গুৰু হয় শৈলেন গগৈ তেখেতৰ নামটো তেখেতে আজি লৈছে ময়ো আজি খুব আনন্দিত হৈছোঁ আৰু তেখেতক মই ইয়াৰ পৰা চেনেলটোৰ পৰা ধন্যবাদ জনাইছোঁ যে ইমান ধুনীয়া সুন্দৰ প্ৰতিভাৱান শিল্পী এগৰাকী আমাৰ মাজত আজি দাঙি ধৰিছে এতিয়া সুধিব বিচাৰিছোঁ যে তুমি যিহেতু এইবোৰ লগত জড়িত আছা মানে থকাৰ পিছত তুমি কেনেধৰণে অসমীয়া সংস্কৃতিৰ লগত জড়িত হৈ কাম কৰি গৈছা মানে ক'ত ক'ত পৰিৱেশন কৰিছা কেনেধৰণে আৰম্ভণি কৰিছা অলপ জনাবা নেকি আৰম্ভণিতে যেতিয়া বজাবলৈ মন গৈছিলে বা হেঁপাহ আহিছিলে তেতিয়াৰ পৰা যেতিয়া অলপ জনা আছিলোঁ তেতিয়াৰ পৰা চোতাল হুঁচৰি মানে গাঁৱত যেতিয়া বহাগত ঘৰে ঘৰে মানুহৰ চোতালে চোতালে হুঁচৰি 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 তাৰপিছত প্ৰথম ষ্টেপ আমাৰ প্ৰদৰ্শনী যিবোৰ মঞ্চ হয় মোৰ বাইদেউ নাচিছিলে বিহু কুঁৱৰী বাইদেউৰ লগত প্ৰথমখন মঞ্চ কৰিবলৈ বাইদেউৰ নাম দীপাঞ্জলি দাস আচলতে মোৰ ঘৰত সৰুৰ পৰা বিহুৰ পৰিৱেশ বাইদেৱে নাচে ঘৰত আহে দাদাবোৰ ঢোল বজোৱা তেনেকৈ মানে মই চাই চাই ঘৰুৱা পৰিৱেশ তেতিয়া দাদাবোৰে যেতিয়া মোৰ মনটো দেখা পায় মই ৰিহাৰ্চেলত যাই চাই থাকোঁ আখৰা কৰা চাই থাকোঁ তেতিয়াৰ পৰা মোক সিহঁতে এটা বুজি পাইছে মোৰ মনত থকা মানে যিখিনি আগ্ৰহ তেতিয়া দাদাহঁতে ক'লে যে বাবুকো উঠাই দিয়া মঞ্চত তেতিয়া তেনেকৈ মই মঞ্চত প্ৰথমখন মঞ্চ বাইদেউৰ লগতে কৰা পিছত আকৌ এনেকৈ মই গুৱাহাটীত কৰিব ল'লোঁ হুঁচৰি বাইদেউ তাৰপিছত ইটো সিটো কৰি গৈ হয় হয় এখোজ দুখোজকৈ আগবাঢ়িলা হয়নে এখোজ দুখোজ তুমি অসমৰ বাহিৰতো কেনেবাকৈ প্ৰগ্ৰেম মানে কৰিছা কৰিছোঁ কৰিছোঁ অসমৰ বাহিৰত প্ৰদৰ্শন কৰিছোঁ মই আপোনাৰ মুম্বাই গৈছোঁ মহাৰাষ্ট্ৰ গৈছোঁ তাৰপিছত আগৰতলা ত্ৰিপুৰা কেলকাতা তাৰপিছত এয়া উত্তৰ প্ৰদেশ কেলকাতা আৰু ক'ৰবাত ক'ৰবাত আহিছিল মানে পঢ়া শুনাৰ বাধা লৈ কিছুমান ঠাইত যাব নোৱাৰিলোঁ এতিয়া বস্তুবোৰ এতিয়া পঢ়া শুনা কিছু অকণ দূৰত ৰাখি বিহুটোক মানে ভালদৰে জড়িত হ'ম বুলি ভাবিছোঁ ঠিকে ঠিকে সেইটো খুব ভাল কথা কৈছা ঠিকে আমি এনেদৰে জড়িত থাকিব লাগে হয় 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 ইতিমধ্যে আমি তেখেতৰ নাম তেখেতৰ পৰিচয় তেখেতৰ ঠিকনা আৰু লগতে তেখেতৰ বহু ধৰণৰ কথা কেনেদৰে তেখেতে আৰম্ভ কৰিছে চলাই গৈছে আমি এই বিষয়ে জানিব পাৰিলোঁ আৰু মই এতিয়া সুধিব বিচাৰিছোঁ যে ভৱিষ্যতলৈ তোমাৰ উদ্দেশ্য কি মানে তুমি ভৱিষ্যতে কি হ'ব বিচাৰা আগন্তুক দিনত মানে তুমি কি হ'ব বিচাৰা আগন্তুক দিন বুলি ক'লে আচলতে বিহু যেতিয়ালৈকে যি জীয়াই থাকোঁ সেই উশাহ যেতিয়ালৈকে থাকে ঢোলটো বজাই থাকিম সেইখিনিয়ে মনৰ ইচ্ছা আৰু বাকী যিখিনি জানো মানে বিহুৰ লগত কাম কৰি যাবা যেতিয়ালৈকে পাৰোঁ খুব ভাল কথা ক'লে তেখেতে আৰু মই এইটো ময়ো ফ'ল' কৰোঁ আচলতে ফ'ল' বুলি নহয় আচলতে মোৰ মানুহ মই অনুকৰণ কৰোঁ যে আমি নিজৰ অসমীয়া সংস্কৃতিৰকে যিমান পাৰোঁ কাম কৰিব লাগে সকলোৱে নোৱাৰিব পাৰে তথাপিও আমি যিমান পাৰোঁ চেষ্টা কৰিব লাগে নিজৰ অসমীয়া সংস্কৃতিটো জীয়াই ৰাখিবৰ বাবে খুবেই ভাল কথা ক'লা ইতিমধ্যে ৰাইজ আমি তেখেতৰ পৰা বহুত কথা জানিব পাৰিলোঁ তেখেতে আজি ইমান ধুনীয়াকৈ সুন্দৰ কলা কৌশলী দেখালে আমাৰ আগত আৰু তাৰপিছত আমি তেখেতৰ পৰিচয় ল'লোঁ ঠিকনা ল'লোঁ বিভিন্ন ধৰণৰ কথা বতৰা আমি পাতিলোঁ শেষত মই ভিডিঅ'টো যিহেতু শেষ হ'বলৈ হৈছেহিয়ে গতিকে শেষত মই আপোনালোকক ক'ব বিচাৰিছোঁ কথা এষাৰ যে মই অসীমজ্যোতি বৰুৱাই নিস্বাৰ্থভাৱে 2016 বৰ্ষৰ পৰা আপোনালোকৰ আগত অসমীয়া সংস্কৃতিৰ লগতে আমাৰ অসমৰ কিছুমান যোনবোৰ গুপ্ত প্ৰতিভা আছে বিভিন্ন বিভিন্ন ঠাইত যিবোৰ প্ৰতিভা লুকাই আছে সেইবোৰ প্ৰতিভা দাঙি দিবলৈ মই যিমান পাৰোঁ অপ্ৰাণ চেষ্টা চলাইছোঁ গতিকে আপোনালোকে পাৰিলে অলপ সহায় কৰিব আপোনালোকৰ একো নাযায় কিন্তু সেই অলপ সহায় মোক বহুতখিনি উৎসাহিত যোগাব আৰু লগতে মোৰ আগন্তুক ভিডিঅ'সমূহ কাম কৰিবৰ বাবে মোক বহুতখিনি প্ৰেৰণা যোগাব গতিকে দৰ্শকসকল আপোনালোকে যিমান পাৰে মোক সহায় সহযোগিতা আগবঢ়াব আৰু কিদৰে সহায় সহযোগিতা আগবঢ়াব লাগে আপোনালোকে জানেই আৰু এই বিষয়ে তুমি কিবা ক'বা নেকি আমাৰ সমূহ দৰ্শকক আচলতে আমাৰ অসীম দা আৰু এই চেনেলটোৱে বহুত ভাল এটা কাম হাতত পদক্ষেপ লৈছে হাতত লৈছে আমাৰ যিখিনি অসমত লুকাই থকা সুপ্ত প্ৰতিভা সেইখিনি প্ৰতিভা ৰাইজৰ আগত দাঙি ধৰিবলৈ আমাৰ অসীম দা এই চেনেলটোৱে এটা ভাল চেষ্টা হাতত লৈছে সেইবাবে সদৌ অসমবাসী ৰাইজক এটি মোৰ ফালৰ পৰা অনুৰোধ যেন এই চেনেলটো আৰু অসীম দাক সদায় ছাপোৰ্ট কৰি যায় যেন যেতিয়া আমাৰ অসমৰ যিখিনি সুপ্ত প্ৰতিভা ৰাইজৰ আগত যেন পৰিচিত হয়
আমার অসম বিহুটো বিশ্ব দরবারতো প্রতিষ্ঠা করব পারো। ধন্যবাদ ধন্যবাদ ধন্যবাদ। খুব ভাল কথা কৈছে দেখেতে। আপোনালোকে বুঝি পাব, আপোনালোকে বহুত চ্যানেলটো এবাৰ চালে গম পাব আপোনালোকে যে মই কিদরে নিশ্চয়ভাৱে কাম কৰি গৈ আছো। আশাবাদী আপোনালোকে নিশ্চয়কৈ কাম কৰিব। এটা ভিডিওটো প্ৰায় শেষ হবলৈ হৈছে আৰু আমি যিটো সময় লৈছো সেইফালেও শেষ হবলৈ হৈছে। আপোনালোকে বুজি পাইছে চাগে ৰাইজে। শেষত তুমি আমাৰ ৰাইজৰ আগলৈ আৰু কিবা আগবঢ়াব বিচাৰিবা নেকি, যিহেতু তুমি অলৰেডি আমাৰ বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ বজাই দেখালা, অৱশেষত তুমি আমাৰ ৰাইজৰ আগত আৰু কিবা দাঙি ধৰিব নেকি? বিহু নাম এটা এটি গাইছো, ঢোলটো লওক আপুনি লওক। ঠিক আছে দক্ষিণ দা লব। চাবাদে নাচনি অ আলি বাটৰ কচুপে পুৱে টেঙা দিলেও সজোৱাই চাবাদে নাচনি অ অচিনাকি ডেকা ল'ৰাই মহৰম দিলেও থগি যায় এবাৰ দেখা শুনা হ'লে মৰম বাঢ়ি যায় মৰমি চেনেহে বাঢ়ি যায় মৰম বাঢ়ি যায় মৰমি চেনেহে বাঢ়ি যায় হেৰা ধৰা কৰিব নোৱাৰি দুনাই হেৰা ধৰা কৰিব নোৱাৰি দুনাই। ধন্যবাদ।